গুড মৰ্নিং আৰু আজি হৈছে সানডে আজি ঘৰত আছে আৰু আজি হৈছে ছোটি দিৱালী সো সকলোকে হ্যাপি দিৱালী সো দিৱালী ব্লগ যিমানকেইটা আহিব সকলোতে হ্যাপি দিৱালী খুদিবলৈ পাব কাৰণ হ্যাপি দিৱালী কথাটোতে মানে ইমান বেছি মানে এটা হ্যাপি ভাইব্ৰেন্ট আছে মানে কি কম সেইটো কাৰণে মানে হ্যাপি দিৱালী বুলি ক'লে মনটো ভাল লাগি যায় আৰু দিৱালী হৈছে এনেকুৱা এটা ফেষ্টিভেল য'ত কালাৰ্ছ লাইটছ আৰু মোৰ বহুত বেছি পাৰ্চনেলি ফেভৰেট হয় সো আজি যেহেতু ছোটি দিৱালী সো আমাৰ ফালেতো আজি 14 চাকি বুলি কয় সো হেয়া এতিয়া ৰাতিপুৱা হৈছে সো মই ভাবিছোঁ অকণমান ওলাই যাওঁ কাৰণ আমাৰ দুইজনৰে অকণমান কাম আছে মাৰ্কেটত সো মাৰ্কেটত অকণমান ঘূৰিম আৰু ঘৰৰো খোজখাজ বস্তু কেইটামান ল'ব লগা আছে সো হেয়াও কৰিম আৰু নেক্সট হৈছে কি কালি মানে আহোঁতে লাইট চাইট আৰু অলপ লৈ আহিলে সো ঘৰৰ সেইখিনি কামো আছে ঘৰৰ অকণমান মই অলপ চলপ লাইট চাইট লগাই থৈছিলোঁ কিন্তু আৰু অকণমান ডেক'ৰেট কৰিব লাগিব ভাল লাগিব নতুন লাইট আনিছে সো সেইখিনি লগাই দিব লাগিব সো সেইখিনি তেওঁৱে কৰিব মই ইমানকৈ নোৱাৰিম কৰিব সো সেয়া আৰু এতিয়া যাওঁ মাৰ্কেটৰ ফালে অকণমান কাম আছে তাৰপিছত আহি পেলাই কি কৰোঁ কি নকৰোঁ গোটেইখিনি আপোনালোকক দেখাই দিম মাৰ্কেটত দেখিলোঁ ইমান ধুনীয়া ষ্টিলৰ সৰু ইউনিক বস্তু ওলাইছিলে লগতে কেণ্ডেলছ লেম্প আৰু ধুনীয়া চাকি বহুত ধুনীয়া লাগিছিলে দেখিবলৈ সো মই অকণমান শ্বুট কৰি ল'লোঁ সেইকাৰণে তাৰপিছতে আমি আহিলোঁ আহি পেলাই আমাৰ যিখিনি ছিকিউৰিটি দাদা এণ্ড নেইবাৰ্ছ আছিলে সকলোকে আমি ছুইট ডিষ্ট্ৰিবিউশ্যন কৰিলোঁ গাইজ গুড ইভিনিং আৰু অথনি ভিডিঅ' কৰা নহ'ল কাৰণ মাৰ্কেটত বহুত সময় হ'ল আহি পেলাই ভাত পানী খাই অকণমান ৰেষ্টটো কৰিলোঁ তাৰপিছত এতিয়াও আকৌ মাৰ্কেটত ওলাই যাওঁ ফটাফট মানে জৰুৰী কাম এটা আছে চ' আমি দুজন ওলাই যাওঁ তাৰপিছত আহি চাকি তাকি দিমহি আৰু চ' সেয়া মাৰ্কেটৰ পৰা আহি লওঁ তাৰপিছত আকৌ দেখাই যাম কি কৰোঁ কি নকৰোঁ So hey everyone, এতিয়া মাৰ্কেটৰ পৰা আহি পালোঁ জাষ্ট চাহ তাহ খাই আজৰি হ'লোঁ আহিয়ে চিধা চাকি দিয়াত লাগিলোঁ চাকি তাকি দি আজৰি হ'লোঁ আৰু এতিয়া চাহকাপ খাই উঠিছোঁহে মাত্ৰ এতিয়া 8টা 8:30 হ'ব হ'ল চ' অকণমান চাউণ্ডৰ ডিষ্টাৰ্বেঞ্চ হ'ব পাৰে কিয়নো বাহিৰত লাউড মিউজিক আৰু ল'ৰা ছোৱালীবিলাকে ফটকা ফুটাই আছে চ' সেইটো কাৰণে বহুত চাউণ্ড আহিছে চ' উপায় নাই আৰু এতিয়া এনিৱেজ এতিয়া আমি যাওঁ তললৈ অকণমান অভিয়ে বোলে ফটকা ফুটাই চ' কিবা কিবি এইবোৰ লৈছে ফুলজাৰি কলগছ চলগছ কিবা কিবি লৈছে চ' তাৰ লগত অকণমান তললৈ যাওঁ আৰু আজি তাৰপিছত আহি পেলাই ডিনাৰ বনামহি আৰু আজি এটা স্পেচিয়েল মাটন ৰেচিপি বনাম সেইটো হৈছে মটন কষা যিটো বেংগলী ফেমাছ ৰেচিপি হয় চ' মই অলৰেডি মেৰিনেট কৰি থৈয়ে গৈছিলোঁ ওলাই যোৱাৰ আগত চ' এতিয়া আহি জাষ্ট বনালেই হয় চ' মই যাওঁ এতিয়া তললৈ ফটকা ফুটাবলৈ আৰু আপোনালোকে কেনেকৈ মেৰিনেশ্যন কৰিছিলোঁ সেইটো চাই আহক আৰু তাৰপিছত মই সম্পূৰ্ণ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মেৰিনেশ্যনৰ কাৰণে মই মটনখিনি ভালকৈ ধুই লৈছোঁ ধুই চাফা কৰি নিমখ হালধি দিছোঁ আৰু লগতে কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ চ' লগতে মই দিছোঁ জিৰা পাউডাৰটো 1 চামুচ দিছোঁ আৰু ধনিয়া পাউডাৰটো 1.5 স্পুন দিছোঁ চ' তাৰপিছতে অলপমান ব্লেক পেপাৰ দিছোঁ জালুকৰ গুড়ি আৰু লগতে মিডিয়াম চাইজৰ 2টা পিঁয়াজ মই জুলিয়ান আকাৰত কাটি লৈছিলোঁ চ' সেইখিনি দিয়াৰ পিছত মই আদা নহৰু দিছোঁ আৰু আদা নহৰু পেষ্ট কৰি দিছোঁ আৰু এটা কেঁচা জলকীয়া ফালি দিছোঁ আপোনালোকে যদি বেছিকৈ জ্বলা খায় বেছিকৈ দিব পাৰে চ' মই জলকীয়াটো দিয়াৰ পিছত অকণমান মাষ্টাৰ্ড অইল দিছোঁ মাষ্টাৰ্ড অইলৰ পিছত এড কৰিছোঁ 2 চামুচ ডাঙৰ চামুচেৰে দৈ আৰু মোৰ দৈখিনি নৰ্মেল দৈ আছিলে টেঙা নহয় চ' এতিয়া গোটেইখিনি মই ভালকৈ সানি ল'ম আৰু এই সনা প্ৰচেছটোৱে আচলতে মেইন হৈছে এইটো ডিছৰ কাৰণে কাৰণ যিমানেই ভালকৈ সানিব পাৰিব সিমানেই বেছি ভাল হয় টেষ্টি হয় আৰু যদি মিনিমাম 1 ঘণ্টাৰ কাৰণে ৰাখিব পাৰি তেতিয়াহ'লে আৰু টেষ্টখিনি ভাল হয় গতিকে এইখিনি মই ধুনীয়াকৈ সানি লৈছোঁ এতিয়া চ' এনেদৰে মই ধুনীয়াকৈ ভালকৈ সানি লৈছোঁ গোটেইখিনি যাতে মটনখিনিত লাগি যায় মেৰিনেশ্যনখিনি চ' এনেকৈ সানি লৈ পেলাই এতিয়া মই মিনিমাম 1 ঘণ্টাৰ কাৰণে মোৰ হাতত যিহেতু টাইম আছিলে চ' সেইটো কাৰণে মই 1 ঘণ্টামান 1.5 ঘণ্টামানৰ কাৰণে ৰাখি থৈ দিছিলোঁ
আঁতৰি থাকা Happy Diwali. সো এতিয়া আহিছোঁ ৰেচিপিলৈ আৰু ইয়াত মই এখন কেৰাহীত অকণমান মাষ্টাৰ্ড অইল লৈছোঁ বেছিকৈ লোৱা নাই কাৰণ মাষ্টাৰ্ড অইল মই মেৰিনেশ্যন কৰোঁতেও দিছোঁ আৰু ইয়াত এড কৰিছোঁ শুকান জলকীয়া এটা দুখিলামান তেজপাত আৰু গোটা জিৰা অকণমান তেজপাতখন অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম তাৰপিছতে এড কৰিম আধা ফালমান পিঁয়াজ আৰু পিঁয়াজখিনি ভালকৈ ফ্ৰাই হৈ যোৱালৈকে ভাজি থাকিম আৰু যেতিয়া পিঁয়াজখিনি অকণমান গল্ডেন কালাৰ হৈ যাব তেতিয়া মেৰিনেশ্যন কৰি থোৱা মটনখিনি ইয়াত এড কৰি দিম অলপ সময় হাই ফ্লেমত ভাজি ল'ম তাৰপিছতে ঢাক মাৰি থৈ দিম আৰু গেছটো এনেকুৱাতে কমাই থৈ দিম আৰু অলপ সময়ৰ পিছত দেখিব যে মটনৰ পৰা নিজে নিজে পানী ওলাইছে কাৰণ মটনৰ পৰাও পানী ওলায় আৰু দৈৰ পৰাও পানী ওলায় সো সেইখিনি পানী একেবাৰে শুকাই নোযোৱালৈকে আমি ভাজি থাকিম মটনখিনি 50% মান কুক হোৱাৰ পিছত এতিয়া মই কাটি লোৱা আলুখিনি দি দিছোঁ কাৰণ আলু সিজোতেও অকণমান টাইম লাগিব সো এতিয়া লৰাই লৰাই ভাজি থাকিম আৰু একেবাৰে যদি পানীখিনি শুকাই যোৱা যেন দেখোঁ তেতিয়া মাজে মাজে অকণমান গৰম পানী এড কৰি যাম এতিয়া লৈছোঁ ইয়াত ডালচিনি গ্ৰীণ ইলাইচি এটা ব্লেক ইলাইচি দুটামান লং আৰু অকণমান জাষ্ট জায়ফল সো এইখিনি মই ভালকৈ ৰোষ্ট কৰি এতিয়া গুড়ি কৰি ল'ম মটনখিনিত মোৰ পানী শুকাই গৈছে গতিকে মই ইয়াত উতলা গৰম পানী অলপ অলপকৈ এড কৰি গৈছোঁ সো এতিয়া মটনখিনি মোৰ 80% মান সিজি গৈছে আৰু আলুও সিজি গৈছে এতিয়া মই গৰম মছলাখিনি ইয়াত এড কৰিম এড কৰি পেলাই ভালকৈ লৰাই আৰু যদি গ্ৰেভি কৰিব বিচাৰোঁ তেতিয়াহ'লে আৰু গৰম পানী এড কৰিম আৰু মোৰ যিহেতু কুক হৈয়ে গ'ল অলমষ্ট সো মই অকণমান আৰু গৰম পানী এড কৰিছোঁ কিয়নো আমাক গ্ৰেভি লাগিছিল গতিকে গ্ৰেভিৰ কাৰণে গৰম পানী এড কৰিছোঁ আৰু এইখিনি উতল অহালৈকে লৰাই আছোঁ বাছ মোৰ মটন কষা একদম ৰেডি হৈ গ'ল সো ফিনিচিঙৰ কাৰণে মই অকণমান ধনিয়া এড কৰিছোঁ আৰু লগতে অকণমান কাটি লোৱা জিঞ্জাৰ আৰু এয়া মোৰ মটন কষা ৰেডি খাবলৈ বহুত বেছি টেষ্টি হৈছিল এনেকৈ যদি খাই চোৱা নাই প্লিজ ট্ৰাই কৰি চাব বহুত বেছি টেষ্টি লাগে
আৰু আমি চবে আজি মাটিত বহি লৈ খুব টেষ্টিকৈ মানে এসাঁজ খালোঁ বহুত য়মি হৈছিলে সঁচাকৈ খালি যেনিবা কি হ'ল মই অলপ গ্ৰেভি কৰিম বুলি ভাবিছিলোঁ কিন্তু গ্ৰেভি নহ'ল অলপ জোলটো বেছিকৈ লাগে একচুৱেলি অবিয়ে মটন নাখায় চ' সেইটো কাৰণে তাক গ্ৰেভি আৰু আলুটো অলপ সৰহকৈ লাগে গ্ৰেভি থাকিলে ভাল পায় আৰু মানে মটন নাখায় কাৰণে চ' বহুত টেষ্টি হৈছিলে খাবলৈ আৰু আমাৰ আজি খেলখন মানে ইমানেই ইণ্টাৰেষ্টিং হৈছিলে ইণ্ডিয়া পাকিস্তানৰ যে এতিয়াও আমাৰ হাইলাইট চলিয়ে আছে সেয়া শব্দ শুনিছে চাগে পিছফালৰ পৰা চ' সেয়া হাইলাইট চলিয়ে আছে চ' তেতিয়াহ'লে আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ আজি দিনটো মোৰ বহুত বেছি কষ্টৰে পাৰ হ'ল 1 মিনিট সময়টো কিজানি মই বহিবলৈ পোৱা নাই নেকি মাৰ্কেটত কিছুমান কাম কৰি আহি ঘৰৰ কাম কৰি আকৌ খানা বনোৱাত লাগিলোঁ চ' হৈ গ'ল আৰু তেনেকৈ আজি দিনটো পাৰ হ'ল আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মেইন দিৱালী ব্লগ আহি আছে গতিকে মিছ নকৰিব সেইটো কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চ' আজিলৈ আহিছোঁ টিল দেন চি ইউ চুন টেক কেয়াৰ এণ্ড বাই বাই এণ্ড হেপী দিৱালী